Namaskar, big breaking of studio, my Priyanka. I saw Khobar Masale. Nirapote ase Arunachalor Mechukat Sondhanhin hoi thoka 13 jon paryatok. WhatsApp juge poriyalor lukor hoite jugajug korise poriyalor lukok jonaise Pankaj Saini namor lokjone. Network nathokar babe poriyalor hoite bisinno hoisil jugajug. 13 paryatokor khobor puar pisot etia sosti nishtak pelaise poriyalor loke. Dukhon Innova bahon loi Mechukaloi goisil 13 jon lok. Bodhpare sondhia Innova bhara kori goisil Mechukaloi. শুক্রবাৰৰ পৰাই পৰিয়ালৰ হৈতে সংযোগ বিচ্ছিন্ন হৈছিল আটাইকেইজন লোকক ডিব্ৰুগড় মিলন নগৰৰ অৰিন্দম দত্তয়ে ভাড়ালৈ লৈ গৈছিল বাহন দুখন মেঘালী ট্ৰেভেলছৰ পৰা ভাড়া লৈছিল ইনোভা ক্ৰিষ্টা দুখন দুই ড্ৰাইভাৰ সহ 11 গৰাকী গৈছিল অৰুণাচলৰ মেছুকালৈ অৰিন্দম দত্তয়ে নিজে চলাইছিল এখন ইনোভা বাহন সন্ধানী শিবহাগৰ নিতাই পুখৰীৰ ভৰত খনিকৰ জহতৰ নীলাক্ষী বৰা ডিব্ৰুগড়ৰ জয়া ডিব্ৰুগড়ৰ থানা সারিয়ালি পংকজ সাইনি আৰু সুকন্যা নেওক Pankaj aru Sukanya nobo bibahito dompoti duliya janot oilot obhijonta Pankaj Saini etimote teoluke teolukor network nasile karone sandhanin porisil aru jugajug bisinno hoi porisil kintu network pae teoluke porialor hoite jugajug korise porialor hoite jugajug kora pisot etia sostir nistak pelaise porialor luke chinta kono karon nai network nathokar babe he jugajug koribo para nasil buli whatsapp juge janaise বলে মেসুকা পুরিব গৈছে কালি হঠাৎ আমি খবর এটা পালো যে এনেকনো একটা অ্যাক্সিডেন্ট হল আমি মূল বুয়ারি নাম উলালে এনেকা উলাইছে আমি তো মানে মাথা একদম বেয়া হৈ গ'ল বুয়ারি মানে সুকন্যা নে হয় তার পাছত গৈ ফোন লগাইছো ফোন লাগ তারপর নেট নাই পোৱা আমার মূল ডিমান হোল্ড আছিলে এই সব খবর লগাইছো নাই পোৱা এতিয়া ৰাতিপুৱা আমি যাব উলাইছিল মেসুকালৈ এই ৰাস্তাতে আমি এটা গম ফোন আহিলে আমি নেটৱৰ্ক এতিয়াও কানেক্ট মানে নাই কিন্তু সি ক'লে আমি ঠিকে আছো আপোনালোকে চিন্তা কৰিব একো দৰকাৰ ল'ৰাটোৰ নাম কোনে আপোনাৰ ল'ৰাটোৱে মানে পংকজ সাইনিয়ে ক'লে আচ্ছা একো নাই ন নৰ্মেল কেতিয়া আহিব তেওঁলোকে তেওঁলোকে 25 তাৰিখে অহা কথা আছে 25 তাৰিখে অহা কথা ন কিমান সময় দিছিলে খবৰ কিমান সময় দিছিলে আজি আজি এতিয়া এই ৰাস্তাতে এই ৰাস্তাতে ফোন পাইছে আৰু এই সন্দৰ্ভত সবিশেষ জনাব ডিব্ৰুগড় সাংবাদিক জেছিম আহমেদ মই অৰুণাচলৰ মেছুকালৈ গৈ কেইবাগৰাকী যুৱক যুৱতী সন্ধানহীন হৈ থকাৰ পাছতে এক উৎকণ্ঠাই বিৰাজ কৰিছিলে আৰু বিগত দুদিন ধৰি এই ঘটনাক লৈ যথেষ্ট চৰ্চা আছিলে বিশেষকৈ নৈসৰ্গিক যি সৌন্দৰ্য হয় শীতকালৰ অৰুণাচলত সেই সৌন্দৰ্য উপভোগ কৰিবলৈ বিভিন্ন দল যায় তেনেকৈয়ে ডিব্ৰুগড়ৰ বৰবৰুৱা সুকন্যা নেওক বুলি এগৰাকী কন্যা এগৰাকী যুৱতী আৰু তেওঁৰ হাজবেণ্ড পংকজ সাইনি সৈতে 11 জনীয়া এটা দল আৰু 2 জন ড্ৰাইভাৰ ডিব্ৰুগড়ৰ মিলন নগৰৰ 2খন ইনোভা ক্ৰিষ্টা বাহন মেঘালী ট্ৰেভেলছ বুলি এটা এজেঞ্চিৰ পৰা বুক কৰি তেওঁলোক গৈছিলে যোৱাৰ পাছতে কালি দিনৰ ভাগৰ পৰা তেওঁলোকৰ আচলতে যোগসূত্ৰ স্থাপন কৰিবলৈ সক্ষম হোৱা নাছিলে তাৰ পাছতে যথেষ্ট উৎকণ্ঠাই বিৰাজ কৰিছিলে গোটেই ঘটনাক লৈ পৰিয়ালসমূহৰ মাজত চেপা উত্তেজনাই বিৰাজ কৰিছিলে কন্যা নেওকৰ বৰ দেউতাক ভৰত চন্দ্ৰ নেওক আমাৰ লগত আছে ফোন পঠিয়াকৈ আমি তেওঁলোকৰ কথা পাতিম কেনেধৰণে জানিব পাৰিলে আৰু গোটেই ঘটনাটো কি হৈছিলে এই ঘটনাৰ প্ৰকৃততে আমি একো নাজানো প্ৰথম কথা তেওঁলোক তালৈ গৈছে এখন ইনোভাত প্ৰায় 10-12 জনমান একেলগে ফুৰিবলৈ গৈছে তাৰপাছত কালি হঠাতে গম পালোঁ যে এক্সিডেণ্ট কেনেকৈ গম পালোঁ আমিতো এই নাই কোনোবা চেনেলৰ ব্ৰেকিং নিউজত ওলালে বোলে এক্সিডেণ্ট হৈছে তাৰ আমি দেখা নাই যিহেতু 10-12 জন গৈছে এজনে পাবহে লাগে গোটেই 10-12টা পৰিয়াল গোটেই অঞ্চলটোৰ লগে লগে হুলস্থুলতা বিয়পি গ'ল আমি মাৰ ৰাতিখন কি কৰোঁ ফোন তাত নেলাগে মেচুকা মানে একেবাৰে অৰুণাচল বৰ্ডাৰ একেবাৰে ওপৰত কোনো নাই ৰাতিখন যাবও নোৱাৰোঁ কি উদ্বিগ্নতা থকাৰ পাছত থানালৈ যোগাযোগ কৰিলোঁ থানাই কৈছে আমি ওপৰৰ পৰা আমি তালৈও যোগাযোগ কৰিলে এছ পি ডি চি লৈ সেই জিলাৰ তাৰপাছত কিন্তু কোনো ধৰণৰ এক্সিডেণ্ট হোৱা নাই বুলি কৈছে অথচ তেওঁলোকৰ ফালৰ পৰা কোনো এনেকুৱা উদ্বিগ্নতা থকাৰ পিছত আমি আকৌ ৰাতিপুৱা আকৌ ঘটনাস্থানলৈ আহিলোঁ আহি পেলাই কৈছোঁ কিবা এনেকুৱা খবৰ খানি কৰিবৰ কাৰণে আমিতো পাছিয়ালৈ যাবলৈ ওলাই আহিলোঁ আচলতে তাৰপিছত তেতিয়া ক'লে আমি একো কোৱা নাই আপোনালোকে ফোন নম্বৰ দিয়ক আমি আপোনালোকে গৈ চাওক আমি হ'ব পাৰিলে আপোনালোকে জানে তেতিয়া আমি ঘূৰি যাব পাৰিম যদি ভাল হ'ব কি হয় তেতিয়া আমি থানাৰ পৰা ওলাই আহি দেখিলোঁ আমি আমালৈ ৰিং বেগ তেওঁলোকে গম পাই গ'ল যে আমাক লৈ উদ্বিগ্ন হৈ আছে তেওঁলোকে উল্টা ফোন কৰিলে অৰুণাচলৰ তেতিয়া একেলগে শুনাপুনি হৈ গ'ল তেওঁলোক মুঠতে কোনো এক্সিডেণ্ট হোৱা নাই ভালে পংকজৰ দেউতাক আছে আমি তেওঁলোকৰ কথা গম পালে
তেতিয়া গম পালোঁ ল'ৰাটোৱে ফোন কৰিছিলে যে আমি ভালেই আছোঁ, একো একো নাই, সব ঠিকে আছোঁ, আৰু কানেকশ্যন নেট কানেক্টিভিটিটো বহুত মানে পোৱাৰ আছে তাত, সেইকাৰণে খালি ইমান কথা হ'ল তাৰ লগত। আৰু মই এটা আপোনাৰ চেনেল থ্ৰুদি এটা চবক মিডিয়া হাউচবিলাকক অনুৰোধ জনাইছোঁ, এনেকুৱা উৰা বাতৰি যেতিয়ালৈকে সঠিক প্ৰমাণ নহয় যাতে বিয়পাই নিদিয়ে, নহ'লে গোটেই পৰিয়ালৰ অশান্তি হয়। আপুনি চিন্তা নকৰিব, কালি এনেকুৱা অৱস্থা আছে যে মইতো ঠিক আছে, বেলেগ কোনোবাই বয়োবৃদ্ধ মানুহ হ'লে হাৰ্ট এটেকটো মৰি যাব। হয়, এনেধৰণে আচলতে উৎকণ্ঠা আৰু হাহাকাৰ এটা পৰিৱেশৰ মাজেৰে যথেষ্ট চিন্তিত আছিলে পৰিয়ালসমূহ, কিন্তু এতিয়া সেই পৰিৱেশে খাম কাটিছে আৰু ক'ব লাগিব পৰিয়ালসমূহৰ নৰ্মেলচি ৰিটাৰ্ণ হৈছে, তেওঁলোকৰ সাধাৰণ অৱস্থালৈ আহিছে। 7,000 টকাত সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে। ৰঙাপাৰাৰ এক নং নামনি গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। অৰুণাচলৰ দিৰাঙত 5 বছৰীয়া এটি সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে। পিতৃ হাকিম আলী আৰু মাতৃয়ে বিক্ৰী কৰিছে সন্তানটোক। 5 দিন পূৰ্বে কাম বিচাৰি দুয়ো গৈছিল অৰুণাচললৈ আৰু উভতি আহিবলৈ হাতত পইচা নথকাত বিক্ৰী কৰিছে সন্তানকে। ৰঙাপাৰালৈ উভতি আহোঁতে ৰাইজে ধৰি দুয়োকে গতাইছে আৰক্ষীক। পূৰ্বেও দুয়ো আন এটি সন্তানক বিক্ৰী কৰিছিল বালিপাৰাত। অতি দুখৰ ঘটনা সংঘটিত হৈছে, সন্তানক বিক্ৰী কৰিছে নিজ পিতৃ মাতৃয়ে। অৰুণাচলৰ দিৰাঙত 5 বছৰীয়া সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে। 7,000 টকাতে সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে। ৰঙাপাৰাৰ এক নং নামনি গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। অৰুণাচলৰ দিৰাঙত সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে। হাকিম আলী আৰু মাতৃয়ে বিক্ৰী কৰিছে সন্তানক। 5 দিন পূৰ্বে তেওঁলোকে কাম বিচাৰি গৈছিল অৰুণাচললৈ আৰু কাম তেওঁলোকে নাপালে আৰু হাতত পইচা নাছিল, যাৰ বাবে উভতি আহিবলৈ তেওঁলোকৰ হাতত পইচা নাথাকত সন্তান বিক্ৰী কৰিছিল। এনেদৰে তেওঁলোকে আগতেও এনে ঘটনা সংঘটিত কৰিছে, আগতেও সন্তানক বিক্ৰী কৰিছে, কিন্তু এইবাৰ উভতি অহাৰ সময়ত ৰাইজে ধৰি দুয়োকে গতাই দিছে আৰক্ষীক। পইচাৰ কাৰণে এনেদৰে তেওঁলোকে সন্তানক বিক্ৰী কৰিছে, দুটাকৈ সন্তান বিক্ৰী কৰিছিল। আগতেও এনেধৰণৰ ঘটনা সংঘটিত হৈছিল, আগতেও এটা সন্তানক বিক্ৰী কৰিছিল আৰু এইবাৰো অৰুণাচললৈ কাম বিচাৰি লগত সন্তানক লৈ গৈছিল আৰু আহোঁতে পইচা নথকা বুলি কৈ সন্তানক 7,000 টকাত বিক্ৰী কৰিছিল। ৰঙাপাৰাৰ এই গাঁও এক নং গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। অৰুণাচলৰ দিৰাঙত বিক্ৰী কৰিছিল নিজ সন্তানক। পিতৃ হাকিম আলীয়ে মাতৃৰ সৈতে সন্তানক বিক্ৰী কৰিছিল, 7,000 টকাত বিক্ৰী কৰিছিল সন্তানক। 5 দিন পূৰ্বে কাম বিচাৰি অৰুণাচললৈ গৈছিল আৰু উভতি আহিবলৈ হাতত পইচা নাই, কামো নাপালে, পইচাও নাই বুলি সন্তানক বিক্ৰী কৰিছিল। মাত্ৰ 7,000 টকাতেই বিক্ৰী কৰিছিল নিজ সন্তানক। এনে ঘটনা আগতে সংঘটিত হৈছে, যাৰ বাবে তেওঁলোকে ঘূৰি অহাৰ পিছত ৰাইজে তেওঁলোকক প্ৰশ্ন কৰে আৰু প্ৰশ্নত তেওঁলোকে যেতিয়া জনাইছে তেওঁলোকে সন্তানক বিক্ৰী কৰি আহিছে, ৰাইজে স্থানীয় লোকে তেওঁলোকক আৰক্ষীক অৱগত কৰে আৰু দুয়োকে আৰক্ষীক গতাই দিয়ে। পূৰ্বেও তেওঁলোকে আন এটি সন্তানক বিক্ৰী কৰিছিল, এনেদৰে কাম বিচাৰি গৈছিল আৰু আহিবৰ সময় পইচা নাই বুলি কৈ সন্তানক বিক্ৰী কৰিছিল। এনেধৰণৰ ঘটনা পুনৰ সংঘটিত হৈছে। অৰুণাচললৈ কাম বিচাৰি গৈছিল, সন্তানক লগত লৈ গৈছিল, 5 বছৰীয়া সন্তানক লগত লৈ গৈছিল আৰু আহিবৰ সময়ত কাম নাই, পইচা নাই বুলি সন্তানক বিক্ৰী কৰি ঘূৰি আহিছিল। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ ধনেশ্বৰ কলিতাৰ সৈতে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছোঁ। হয় প্ৰিয়ংকা, যদি চাবলৈ যায় ৰঙাপাৰাৰ যি এক নং নামনি গাঁৱত এক মানৱ সমাজক লজ্জিত কৰা যি ঘটনা, সেই ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। পিতৃ মাতৃয়ে মাত্ৰ 7,000 টকাত বিক্ৰী কৰি আহিলে অৰুণাচলৰ প্ৰদেশত নিজৰ 5 বছৰীয়া এটি
পুত্ৰ সন্তান যদি চাবলৈ যায় ইয়াত মাত্ৰ পাঁচ দিন পূৰ্বে পিতৃ হাকিম আলী আৰু মইনা বেগমে কামৰ সন্ধান বিচাৰি অৰুণাচল প্ৰদেশৰ ধিৰাঙলৈ গৈছিল আৰু ধিৰাঙত যোৱাৰ পিছত যোৱাকালি যেতিয়া তেখেতসকল উভতি আহিছিল পুৰৰ ৰঙাপৰালৈ ৰঙাপৰালৈ উভতি অহাৰ পিছত কিন্তু পুত্ৰ সন্তানটি লগত নথকাত স্থানীয় ৰাইজৰ কিন্তু সন্দেহ উপজে আৰু সন্দেহ উপজাৰ পিছতে ৰাইজে যেতিয়া সোধপোছ কৰিছিল সোধপোছ কৰাত সম্পূৰ্ণ ঘটনাটি পোহৰলৈ আহিছিল আৰু তেতিয়া গম পোৱা গৈছিল যে পিতৃ হাকিম আলী আৰু যি মাতৃ মইনা বেগমে নিজৰ পুত্ৰ সন্তানক সন্তানটিক অৰুণাচল প্ৰদেশত তেখেতসকলে মাত্ৰ তেওঁলোকে আগৰ সন্তানকো এনেকৈ বিক্ৰী কৰিছিল তেওঁলোকৰ সন্তান কেইটা হয় তেওঁলোকৰ এতিয়া স্থানীয় ৰাইজে জনোৱা মতে তেখেতসকলৰ দুটি সন্তান আছিলে আৰু ইয়াৰ পূৰ্বে এটি সন্তানক তেখেতসকলে বালিপৰাত বিক্ৰী কৰিছিল আৰু বালিপৰাত বিক্ৰী কৰি অহাৰ পিছত পুনৰ এই সন্তানটিক তেখেতসকলে ইয়াত ঠিকনা বদলাইছিল কাৰণ ইয়াৰ পূৰ্বে তেখেতসকলে ৰঙাপৰাৰ যি চাৰি নম্বৰ ৱাৰ্ড থকা সময়ত তেখেতে বালিপৰাত এটি পুত্ৰ সন্তানত বিক্ৰী কৰিছিল আৰু তাৰ পিছত তেওঁলোকে ভাড়াঘৰ সলনি কৰিছিল আৰু ভাড়াঘৰ সলনি কৰি ৰঙাপৰাৰ এক নং নামনি গাঁৱত তেখেতসকলে ভাড়াত আছিলে আজি কিছুদিন পূৰ্বে তেখেতসকলে প্ৰায় 6-7 মাহ পূৰ্বে তেখেতসকলে তালৈ ভাড়াত অহা বুলি গম পোৱা গৈছে আৰু তাত ভাড়াত অহাৰ পিছত তেখেতসকলে পুনৰ তেওঁলোকৰ যি 5 বছৰীয়া পুত্ৰ সন্তান শামীম আলী বুলি পুত্ৰ সন্তানটিৰ নাম শামীম আলী আছিলে এই পুত্ৰ সন্তানটি তেখেতসকলে অৰুণাচল প্ৰদেশৰ ধিৰাঙত পুনৰ 7,000 টকাত বিক্ৰী কৰি আহিছে প্ৰিয়ংকা ইয়াত এটা কথা ক'ব লাগিব যে ৰাজ্যত কিন্তু ক্ৰমাত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে এই যি সন্তান বিক্ৰীৰ ঘটনা এই ঘটনা কিন্তু ক্ৰমান্বয়ে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে কাৰণ পিতৃ মাতৃ কিমান নিষ্ঠুৰ হ'ব লাগিব এই কথা কিন্তু ৰঙাপৰাৰ 1 নং যি নামনি গাঁৱৰ এই হাকিম আলী আৰু মইনা বেগমে কিন্তু সোঁৱৰাই দিছে যে কিমান পিতৃ মাতৃ নিষ্ঠুৰ হ'ব লাগিব যাৰ কাৰণে তেখেতসকলে নিজৰ কুলৰ যি সন্তান সেই সন্তানকো তেখেতসকলে বিক্ৰী কৰিব পাৰে ইয়াতে প্ৰিয়ংকা আমি যেতিয়া কালি পুনৰ সেই অঞ্চলত নিশা গৈছিলোঁ নিশা যাওঁতে আমাক এটা কথা কৈছিলে এই যি পুত্ৰ সন্তান বিক্ৰী শিশু যি বিক্ৰীৰ ঘটনা এই ঘটনাৰ সৈতে কিন্তু একাংশ লোক নিশ্চয় জড়িত হৈ আছে নহ'লে কি ধৰণে তেখেতসকলে এনেধৰণে পুত্ৰ সন্তানক বিক্ৰী কৰি আহিছে কাৰণ মা দুটাকৈ পুত্ৰ সন্তান ইতিমধ্যে তেখেতসকলে বিক্ৰী কৰিছে যি ঘটনাই কিন্তু ৰঙাপৰাত এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে তেওঁলোকে আগৰ সন্তানক বিক্ৰী কৰিছে এতিয়া দ্বিতীয়টি সন্তানো তেওঁলোকৰ দুটাই সন্তান আছে বুলি আপুনি জানিবলৈ দিছে দুয়োটা সন্তানকে তেওঁলোকে এনেদৰে বিক্ৰী কৰিছে একে ধৰণেৰে কাম বিচাৰি গৈছিল হাতত পইচা নাই বুলি কৈ সন্তানক বিক্ৰী কৰি আহিছে গতিকে এই ঘটনাত আপুনি যিদৰে উল্লেখ কৰিছে যে হয়তো অন্য কোনো লোকে তেওঁলোকক প্ৰেচাৰাইজ কৰিব পাৰে নেকি বা তেওঁলোকে নিজ ইচ্ছাৰে বিক্ৰী কৰিছে নেকি এনেধৰণৰ কথা বহুতো হয়তো নিশ্চয় জড়িত আছে আৰক্ষীৰ সন্ধানত সকলো কথা পোহৰলৈ আহিব কিন্তু এই যি ঘটনা তেওঁলোকে সংঘটিত কৰিছে তেওঁলোকে নিজে মুখেৰে কিবা প্ৰকাশ কৰিছে নেকি হয় যেতিয়া মই কালি তেখেতসকলক সুধিছিলোঁ তেতিয়া তেখেতসকলে এটা কথাই কৈছিলে যে তেখেতসকলৰ ঘূৰি আহিবলৈ হাতত পইচা নাছিল আৰু পইচা নথকাৰ বাবেই সেই অৰুণাচলী লোকজনৰ হাতত বন্ধকত পুত্ৰ সন্তানটি দি অহা বুলি কৈছিলে আৰু পইচা উভতাই দিলে সন্তানটিক ঘূৰাই দিব বুলি তেখেতসকলে আমাক জনাইছিলে হয় ধনেশ্বৰ ধন্যবাদ জনাইছো খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল সকলোৱে 9 দিনত আক্ৰান্তৰ সংখ্যা দুগুণ কিন্তু জয়ন্ত এটা প্ৰশ্ন উত্থাপন হয় কেৰেলাতে সদায় কিয় প্ৰথমতে ডিটেক্ট হয় আৰু কেৰেলাতে কিয় সৰ্বমুঠ সকলোতকৈ বেছি ৰোগীৰ সংখ্যা সকলোতকৈ বেছি হয় এইটো বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন বিভিন্ন সময়ত এই প্ৰশ্ন উত্থাপন হয় কেৰেলাতো এইবাৰ কাৰণ কেৰেলাত প্ৰথম ঢৌৰ ক্ষেত্ৰতো কেৰেলাৰ পৰা আৰম্ভণি দ্বিতীয় ঢৌৰ ক্ষেত্ৰতো কেৰেলাৰ পৰা আৰম্ভণি আৰু এতিয়া নতুন ভেৰিয়েণ্টৰ ক্ষেত্ৰতো কেৰেলাৰ পৰা আৰম্ভণি কেৰেলাৰ পৰা আৰম্ভণি ছিংগাপুৰতো এগৰাকী তামিলনাডুৰ লোকৰ শৰীৰত JN1 অৱস্থিতি পোৱা গৈছিল ৱাই কেৰেলা কিয় কেৰেলা এই প্ৰশ্নৰ যদি বিশেষজ্ঞসকলে বিভিন্ন সময়ত উত্তৰ দিব চেষ্টা কৰিছে প্ৰথম কথা কেৰেলাৰ যিটো হেল্থ ছাৰ্ভিচ খুবেই ৰবাষ্ট খুবেই
ভাল বুলি এক প্ৰকাৰ কব লাগিব কেৰালাৰ যেটো স্বাস্থ্য সেৱা তেওঁলোকে পৰীক্ষা চিনাক্তকৰণ চিকিৎসা আৰু প্ৰতিষেধক প্ৰদান বিশেষকৈ পৰীক্ষাৰ ক্ষেত্ৰত তেওঁলোকে কোনো ধৰণৰ সুৰুঙা নাৰাখে কাৰোবাৰ যদি সেই ধৰণৰ লক্ষণে দেখা দিছে তাৎক্ষণিকভাৱে তেওঁ যাতে পৰীক্ষা কৰে সেই কথা সুনিশ্চিত কৰে আৰু যি তথ্য তেওঁলোকৰ হাতলৈ আহে সেই তথ্য তেওঁলোকে ৰাজহুৱা কৰে প্ৰথম কথা কাৰণ আৰু দ্বিতীয় কথাটো হৈছে কেৰালাৰ সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ ভিতৰত কেৰালাৰ সৰ্বাধিক লোক বিদেশত বিদেশত থাকে ডুবাই পৰা আৰম্ভ কৰি আমেৰিকা সিংগাপুৰ বিভিন্ন স্থানত কৰ্মৰ খাতিৰত তেওঁলোকে যায় গতিকে তাৰ পৰা এই ট্ৰেভেল হিষ্ট্ৰী তেওঁলোকৰ আছে গতিকে তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ আছে আৰু কেৰালাতে সৰ্বাধিক আক্ৰান্তৰ সংখ্যা আৰু এটা দেখা পোৱা গৈছে কেৰালা স্বাস্থ্য বিভাগে কোনোবা এজন ব্যক্তিৰ শৰীৰত যদি সেইবোৰ লক্ষণে দেখা দিলে আৰু তেওঁ যদি পজিটিভ পোৱা গ'ল তেওঁ সংক্ৰমিত হোৱা পোৱা গ'ল তেতিয়া তেওঁ কাৰ সংস্পৰ্শলৈ আহিছিল ক'ত গৈছিল কি কৰিছিল সকলো বেক হিষ্ট্ৰী কেৰালাই উলিওৱাৰ ক্ষেত্ৰত কেৰালা সফল হৈছে গতিকে সেই ক্ষেত্ৰতো কেৰালাত এই ৰোগৰ সংক্ৰমণ অধিক হোৱা পৰিলক্ষিত হৈছিল বিগত সময়টো প্ৰথম ঢৌ 2020 চনত 2021 চনত আৰু এতিয়াও JN1ও কেৰালাৰ পৰাই আৰম্ভণি কেৰালাতে সৰ্বাধিক কেৰালাত মৃতকৰ সংখ্যাও কেৰালাত বেছি কিন্তু মন কৰিব কেৰালাৰ লগতে আৰু কেইখনমান ৰাজ্যত পোৱা গৈছে আক্ৰান্ত লোকৰ সংখ্যা সেয়া গোৱা দিল্লী কৰ্ণাটক উত্তৰ প্ৰদেশ ইত্যাদি কিন্তু কথাটো হৈছে সেইসমূহ ৰাজ্যৰ পৰা JN1 ভেৰিয়েণ্ট অসমলৈ আহিবলৈ কিন্তু কাৰণ চুবুৰীয়া ৰাজ্যসমূহতো যথেষ্ট সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে কেৰালাৰ চুবুৰীয়া কৰ্ণাটক ইতিমধ্যে কৰ্ণাটকত এজনৰ মৃত্যু হৈছে তামিলনাডুৰো চিকিৎসালয়সমূহক স্বাস্থ্য বিভাগে সাজু হৈ থাকিবলৈ যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিব পৰাকৈ সাজু হৈ থাকিবলৈ ইতিমধ্যে নিৰ্দেশনা দিছে বা জাননী প্ৰেৰণ কৰিছে গতিকে তেনেস্থলত কেনেদৰে এনেকুৱা এটা পৰিস্থিতি যি শক্তিশালী ৰূপত আহি আছে পূৰ্বৰ ভেৰিয়েণ্টতকৈ শক্তিশালী ইয়াৰ প্ৰকোপ ইয়াৰ প্ৰভাৱ অত্যন্ত প্ৰবল বুলি কোৱা হৈছে গতিকে তেনেস্থলত পুনৰ পাঠ সেই 2020-21 চনৰ বিভীষিকাময় পৰিস্থিতি আহিব নেকি আকৌ সেই লকডাউন কাৰণ ছ'চিয়েল ডিষ্টেন্সে হ'ল ইয়াৰ পৰা আঁতৰি থকাৰ একমাত্ৰ উপায় সাৱধানে হ'ল একমাত্ৰ উপায় সাৱধানতা অৱলম্বন কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে কাৰণ ফেষ্টিভ ছিজন আহি আছে বৰদিন আহি আছে নতুন বছৰ আহি আছে অসমৰ ক্ষেত্ৰত বিহু বা সৰ্বভাৰতীয় পৰ্যায়ত উত্তৰ ভাৰতত মকৰ সংক্ৰান্তি আহিছে গতিকে সেই ধৰণৰ উৎসৱ পাৰ্বণত লোক একত্ৰিত হয় সমাগম ঘটে লোকৰ গতিকে য'ত সমাগম ঘটে লোকৰ যিসকল বৃদ্ধ লোক বা যিসকল মালিগাঁৱৰ গোটানগৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য অব্যাহত আছে পাহাৰীয়া অঞ্চলত উদ্ধাৰ হোৱা যুৱতীগৰাকীৰ মৃতদেহত আছে আঘাতৰ চিন শুক্ৰবাৰে উদ্ধাৰ কৰা হয় যুৱতীগৰাকীৰ মৃতদেহ আৰু ঘটনাক লৈ সমগ্ৰ অঞ্চলতে তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে ইতিমধ্যে আৰক্ষীয়ে যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে তদন্ত অব্যাহত ৰাখিছে অৰুণাচলত পেঙেৰী আৰক্ষী থানা অন্তৰ্গত টেকেৰী গাঁৱত এগৰাকী ছাত্ৰীৰ মৃত্যুক লৈ আজি উত্তপ্ত হৈ আছে বৰদুমচা পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে অঞ্চলটোৰ ৰাইজে প্ৰতিবাদৰ ফলত অসম অৰুণাচলৰ যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে উল্লেখ্য যে অৰুণাচলত মৃত্যু হৈছিল 10 বছৰীয়া এগৰাকী কিশোৰীৰ এগৰাকী শিক্ষয়িত্ৰীয়ে ছাত্ৰীগৰাকীক পঢ়ুৱাম বুলি লৈ গৈছিল শুক্ৰবাৰে কিশোৰীগৰাকী আত্মহত্যা কৰা বুলি পৰিয়ালৰ লোকক অৱগত কৰে আৰু পৰিয়ালৰ লোকৰ অভিযোগ যে এয়া এক পৰিকল্পিত হত্যাকাণ্ড কিশোৰীগৰাকীৰ শৰীৰত নিৰ্যাতনৰ চিহ্ন স্পষ্ট হৈ আছে ঘটনাৰ উচিত তদন্ত বিচাৰি নিশা কেইবাটাও দল সংগঠনৰ সহযোগত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতে আজিও প্ৰতিবাদ অব্যাহত ৰাখিছে ছোৱালী এগৰাকী আচলতে অৰুণাচল প্ৰদেশৰ এগৰাকী শিক্ষয়িত্ৰী এগৰাকী ঘৰত আচলতে আছিলে প্ৰায় এবছৰমান পৰিয়ালৰ লোকে আমাক জানিবলৈ দিয়া মতে প্ৰায় আজি এবছৰমানেই হ'ল ছোৱালীজনী তাইৰ ঘৰত থকা কিন্তু যোৱাকালি থানা যোগেদি এটা খবৰ পাওঁ যে ছোৱালীজনী আচলতে মৃত্যু হৈছে আৰু যেতিয়া পৰিয়ালৰ লোকে আহে গোটেই বডিটো যেতিয়া চেক কৰে তেতিয়াহ'লে বডিটো গোটেই চাই সেইটো গম কৰে তেওঁলোকে ক'ব বিচাৰিছে যে আচলতে তেওঁ আত্মহত্যা নহয় তেওঁ আচলতে হত্যা কৰা হৈছে গতিকে আমি আজি বিভিন্ন স্থানীয় দল সংগঠন আচলতে একত্ৰিত হৈ আমি আজি বৰদুমচা সীমান্ত গেট বন্ধ কৰিছোঁ আৰু আমাৰ এটা কথা আমি স্পষ্ট হোৱাকৈ আপোনালোকৰ লগত ক'ব বিচাৰিছোঁ যে যদি অতি শীঘ্ৰে পৰিয়ালটো আচলতে যদি ন্যায় নাপায় তেনেহ'লে কিন্তু আমি বিভিন্ন জাতি জনগোষ্ঠীয় সংগঠন প্ৰায় বৰদুমচা বেগে আমি গোটেই একত্ৰিত হৈ কিন্তু আগলৈ অনিৰ্দিষ্ট কাললৈকে কিন্তু আমি গেট বন্ধ কৰিবলৈ আমি বাধ্য হ'ম
প্রয়োজনত জল্লাদ হবলে সাজু হয়ে আছে দিসপুরিয়া বিধায়ক অতুল বরা। ফাঁসি কাঠত জল্লাদর ভূমিকা লবলে সাজু আছে বিধায়কগী। নিজে ফাঁসি কাঠর রশি টানি কঠোর শাস্তি দিব বন ধ্বংসকারীক। বনাঞ্চল ধ্বংসর বিরুদ্ধে সরব হয়ে এই মন্তব্য করেছে বিধায়ক অতুল বরায়। রাজ্যত ঘটি থাকা বনাঞ্চলের ধ্বংসকারীক কঠোর শাস্তির দাবি তুলিলে সরকারক। প্রয়োজনত বন ধ্বংসকারীক ফাঁসি কাঠত উলম মবলে আহ্বান জানাইছে সরকারক বিধায়ক অতুল বরায়। মহানগরী সোনশালীত ব্রহ্মপুত্রর বুকুত চলি থাকা অবৈধ বালি খননের বিরুদ্ধে সরব হয়ে পড়ে বিধায়কগী। মুন দত্ত আর লাল চান নামের দুজন লোকের নেতৃত্বত বালির অবৈধ খন্ডন চলার অভিযোগ বিধায়কগীর। দিসপুর সমষ্টিত গছ কাটিব, দিসপুর সমষ্টি পাহাড় কাটিব, সেইটো নহয়। দিসপুর সমষ্টি মই এম এল এ হয়, কিন্তু আত্মাটো অসম হিসাবেও আছে। তো মই ডিগবৈত গছ কাটিলেও মোৰ গা বেজ বেজাই যায়। প্রকৃতি ধ্বংস করা মানুষের মই কি শাস্তি দিব লাগে সেইটো মানে বহুত ওপৰত মই ভাবিছো। তেওঁলোকতো ফাঁসি কাঠতে খাৰা হেৰি কৰিব লাগে, মোৰ মানে ওলম লাগে। আৰু ৰছীতলা মানুহটো যদি না পুনৰ নাপায় বিচাৰি, সেই ৰছীতলা মানুহটো মই মানে এইটো ৰছীডাল তলা মানুহটোক মুখে দায়িত্ব দিলে মই সেইটো গ্ৰহণ কৰিবলৈ ৰেডি আছো। তেওঁলোকতো ফাঁসি কাঠতে খাৰা হেৰি কৰিব লাগে, মোৰ মানে ওলম লাগে। আৰু ৰছীতলা মানুহটো যদি না পুনৰ নাপায় বিচাৰি, সেই ৰছীডাল মানুহটো মই মানে এইটো ৰছীডাল তলা মানুহটোক মুখে দায়িত্ব দিলে মই সেইটো গ্ৰহণ কৰিবলৈ ৰেডি আছো। কাৰণ উপস্থিত তাত গৈ লাঠি লৈ পেলাই মারপিট কৰিব নোৱাৰো নহয়। মইতো ছাড়া ৰছী হলেতো বা সেই পাৱাৰটো যদি মোৰ থাকে, মইতো লাঠি চাঠি লৈ কোবাই মেলি হাত ভৰি ভাঙিয়ে দিম। সেইটো মইতো ব্যৱস্থা ল'ব নোৱাৰো। ব্যৱস্থা বুলি কাৰোবাক ক'ব লাগিব। তেওঁলোকে হেঁপা, তেওঁলোকৰ কিছুমানৰ পইচা পাতি লোভ আছে, গতিকে পইচা টইচা খুৱাই কামবিলাক কৰি থাকে। কিন্তু সবেইটো বদমাচ নহয়, ভাল অফিচাৰো আছে। চৌব্বিশ ঘণ্টাত দেশত নতুনকৈ কোভিডত আক্রান্ত হৈছে 624 জন। শুক্রবারের দিনটোত কোভিড আক্রান্ত হয়ে এজন লোকের মৃত্যু হৈছে। এই পর্যন্ত দেশত কোভিডত আক্রান্ত হয়ে 17 জনের মৃত্যু হৈছে। বর্তমান কোভিড সক্রিয় রোগীর সংখ্যা হৈছে 2997 জন। কেরালাত সর্বাধিক কোভিড আক্রান্ত মৃত্যু হৈছে। তামিলনাডু, মহারাষ্ট্র, কর্ণাটকতো আক্রান্ত হৈছে বহু লোক। তেলেঙ্গানা, পুডুচেরী, দিল্লী আর গুজরাটতো আক্রান্ত হয়ে আছে কেবাগৰাকী লোক। একেদরে গোয়া আর পঞ্জাবতো কোভিডত আক্রান্ত রোগীর তথ্য পোৱা গৈছে। ধনবল বাহুবলেৰে ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ দখলৰ দিশে বিজেপি দল। নিৰ্বাচনৰ পূৰ্বে প্ৰায় 7 আসন দখলৰ দিশে এতিয়া বিজেপি দল। ইতিমধ্যে 4 আসনত বিজেপি প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাৰ পিছত সন্ধানহীন হৈ আছে কংগ্ৰেছৰ 3 জন প্ৰাৰ্থী। আনুষ্ঠানিক ঘোষণা নকৰিলেও বিজেপি দলে 7 আসন দখল কৰি এক প্ৰকাৰ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ দখলৰ দিশে আগবাঢ়িছে। আনহাতে সন্ধানহীন হৈ থকা কংগ্ৰেছ 3 জন প্ৰাৰ্থীয়ে বিজেপিৰ পৰা ধন লৈ আত্মগোপন করা বলিহে গুজব ওলাইছে। যদিও কংগ্রেস দলে 3 জন প্রার্থীকে অপহরণ করা বলে অভিযোগ উত্থাপন করেছে, তার বিপরীতে সকলে ধন লৈ কংগ্রেসের 3 প্রার্থী আত্মগোপন করারহে চর্চা চলিছে। 24 নম্বর হামরিত মঞ্জিত নাইডিং, 23 নম্বর হারাং গজাওত অমেন দুহোজাই, 13 নম্বর হাজারিসাত প্রাজিত হোজাই আর 10 নম্বর মাইবাং ওয়েস্টত মোহিত হোজাই জয়ীর পূর্ণ সম্ভাবনা আছে। কিয়নো 4টা সমষ্টিতে কংগ্রেসের 4 প্রার্থীয়ে প্রত্যাহার করেছে প্রার্থিত্ব। বিজেপি পার্টি কো পাবলিক সাপোর্টার দেখে আমি বহুত আচ্ছা লাগা। আর আনে ওলা দিন মে 8 তারিখ ভোটিং হোগা আর শান্তি সে আর আচ্ছা সে ইলেকশন খেলিয়ে সবকো ভি হাম হার জো ইলেকশন ডিক্লেয়ার হতা উসমে হাম সবকো রিকোয়েস্ট করতা হ্যায়। আর আনে ওলা দিন মে হাম লোগ কা বিজেপি সরকার বাননে যা রা হ্যায়, ইসমে ডিমা হাসাও কা লোগ কা প্যার মায়া সে আর হাম বিশ্বাস হে। আজমে জো নমিনেশন ফাইল কিয়া হ্যায় অভি 19 বিয়াঙ্গি কনস্টিটিউয়েন্সি স্ক্রুটিনিং হো গিয়া और 3 নমিনেশন ফাইল কিয়া হে, এক কুমে কেম্প্রাই আর এক কিয়া প্রধান লাংথা সানা কিয়া, ইতনা হাম জানকারি নেই হে। তো ভি হো জো ভি হো হাম লোগ কোই অবজেকশন অবজেকশন নেই হুয়া হে। আবি ইলেকশন খেলনে যা রা হে, কাল সে ক্যাম্পিং স্টার্ট হোগা। হাম লোগ কা চিফ মিনিস্টার স্যার আর স্টেট কা কুছ লিডার লোগ আয়েগা আর হাম তো লাগতা হে কি হাম লোগ কা ইতনা ক্যাম্পিং করনা ভি আবি জরুর নেই হে, ক্যুঁকি পার্টি কো গভর্নমেন্ট কো ডক্টর হিমন্ত বিশ্ব শর্মা জি কো কাম কো আচ্ছা লাগকে इस पर दिमाग हासाओं में बीजेपी क्लीन चिट जीत जाएगा बोले आशा है। এম জি এনরেগাত বিত্তীয় খেলিমেলি কৰি এবাৰ ৰাজ্যত নিলম্বিত হৈছে 8 জন খণ্ড উন্নয়ন বিষয়া। ৰাজ্যত এম জি এনরেগাৰ অধীনত ব্যাপক বিত্তীয় অনিয়মৰ অভিযোগত নিলম্বন কৰা হৈছে 8 জন খণ্ড উন্নয়ন বিষয়া। পঞ্চায়েত আয়ুক্ত জে বি একৰ নিৰ্দেশত নিলম্বন কৰা হৈছে 8 গৰাকী বিধায়ক। শিলচৰ বিধায়ক অবিনাশ তায়েক নিলম্বন করা হয়েছে। বিশ্বনাথর বিডিও রশ্মিরেখা মহন্ত, বিশ্বনাথর
ছয়দুৱাৰৰ বিডিঅ' অৰুণ কুমাৰ দাস, পূব যোৰহাটৰ বিডিঅ' দিজেন কুমাৰ বৰাক কৰা হৈছে নীলমতাৰ, আৰু কাকপথাৰৰ বিডিঅ' বৰ্ণালী ফুকনকো নীলমৰ কৰা হৈছে। বিশ্বনাথৰ চাকুমাথা ব্লকৰ বিডিঅ' গৌতম কুমাৰ শৰ্মা, চতিয়াৰ বিডিঅ' পলক কুমাৰ শৰ্মা, শোণিতপুৰৰ গাভৰু ব্লকৰ বিডিঅ' হেমকান্ত বৰাকো কৰা হৈছে নিলম্বন। এলোকক এইসকল বিডিঅ'ক নিলম্বন কৰা হৈছে। অৰুণ কুমাৰ দাস ছয়দুৱাৰ বিশ্বনাথৰ বিডিঅ' নিলম্বন কৰা হৈছে। দিজেন কুমাৰ বৰা পূব যোৰহাটৰ বিডিঅ' দিজেন কুমাৰ বৰাক নিলম্বন কৰা হৈছে। বৰ্ণালী ফুকন কাকপথাৰৰ বিডিঅ' নিলম্বন কৰা হৈছে। হাকুমাথা ব্লক বিশ্বনাথৰ গৌতম কুমাৰ শৰ্মাক নিলম্বন কৰা হৈছে। পলক কুমাৰ শৰ্মা চতিয়াৰ বিডিঅ' নিলম্বন কৰা হৈছে। এই আঠগৰাকীক নিলম্বন কৰা হৈছে। হেমকান্ত বৰা শোণিতপুৰৰ গাভৰু ব্লকৰ বিডিঅ', অবিনাশ তাহেৰ শিলচৰৰ বিডিঅ', অবিনাশ তাহেৰক নিলম্বন কৰা হৈছে। ৰশ্মিৰেখা মহন্ত বিশ্বনাথৰ বিডিঅ', ৰশ্মিৰেখা মহন্তকো নিলম্বন কৰা হৈছে। ছয়দুৱাৰ বিশ্বনাথৰ বিডিঅ' অৰুণ কুমাৰ দাসক নিলম্বন কৰা হৈছে। আৰু পূব যোৰহাটৰ দিজেন কুমাৰ বৰা এই আঠগৰাকী বিডিঅ'ক কৰা হৈছে নিলম্বন। দুখীয়াৰ বাবে আবণ্টিত ধন হৰলুকি কৰাসকল সাৰি যাব নোৱাৰে। 3,18,00,000 টকা লুণ্ঠন কৰা হৈছিল। আঠজন খণ্ড উন্নয়ন বিষয়ক নিলম্বন সম্পৰ্কত এই প্ৰতিক্ৰিয়া পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। দুৰ্নীতিৰ পৰা আঁতৰত থাকিবলৈ বিষয়া কৰ্মচাৰীক সকীয় নিদিয়ে মন্ত্ৰীগৰাকীয়ে। প্ৰায় তেওঁলোকে 3,29,00,000 টকা আনঅথৰাইজভাৱে কোনো ধৰণৰ পাৰ্মিশ্যন নোহোৱাকৈ তেওঁলোকে পেমেণ্ট দি পেলাই মেটেৰিয়েলছ বিলত তেওঁলোকে পেমেণ্ট প্ৰদান কৰিছে, আৰু সেই মেটেৰিয়েলছ পেমেণ্ট প্ৰদান কৰাৰ কাৰণে বিশ্বনাথ জিলাৰ দুগৰাকী বি ডি অ', তিনিচুকীয়াৰ এগৰাকী, শোণিতপুৰৰ এগৰাকী, কাছাৰৰ এগৰাকী, যোৰহাটৰ এগৰাকী আৰু বিশ্বনাথৰ আৰু দুগৰাকী, অৰ্থাৎ বিশ্বনাথ জিলাৰ চাৰিগৰাকী ইতিমধ্যে আমাৰ বিভাগে ছাছপেনশ্যন কৰিছে। আৰু বিভাগে মোক জনোৱা মতে তেওঁলোকে যি আমাৰ যি এডমিনিষ্ট্ৰেটিভ যি ফাণ্ড, সেই ফাণ্ডৰ পৰা তেওঁলোকে টকাটো উইথড্ৰ কৰি মেটেৰিয়েলছ পে'মেণ্ট দিয়াৰ এটা অভিযোগ এটা আহিছে। গতিকে বিত্তীয় খেলিমেলি যদি আমি সুস্থিৰভাৱে নাৰাখোঁ তেতিয়াহ'লে আগন্তুক দিনত বিভাগ চলোৱাটো সমস্যা আহিব। তাৰ কাৰণে বিভাগে কেইবাটাও পৰীক্ষা নিৰীক্ষা কৰি আজি নিলম্বন কৰিছে। গতিকে দুখীয়াৰ কাৰণে অহা যিহেতু ধন, আৰু এই ধনৰ হৰলুকীয়ে হওক বা খেলিমেলিয়ে হওক বা ইয়াতে দুৰ্নীতিৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ আপোচ নকৰোঁ। মহানগৰীৰ সমীপৱৰ্তী টোপাতলিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ইউ টাৰ্ণ লোৱাৰ সময়তে কণ্টেইনাৰত প্ৰচণ্ড খুন্দা মাৰে এখন হুণ্ডাই বাহনে। দুৰ্ঘটনাত খণ্ড বিখণ্ড হৈ পৰিছে হুণ্ডাই বাহনখন। সংকটজনক অৱস্থাত আটাইকেইজন আৰোহীকে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। গুৱাহাটীৰ পৰা নগাঁও অভিমুখী আছিল বাহন দুখন। ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে খেত্ৰীৰ টোপাতলিত। এই দুৰ্ঘটনাটো সংঘটিত হৈছে দুয়োখন বাহনৰ মুখামুখি সংঘৰ্ষত এনেদৰে দুৰ্ঘটনাটো সংঘটিত হয়। ইউ টাৰ্ণ লোৱাৰ সময়তে সংঘটিত হৈছে দুৰ্ঘটনাটো। মোড় রহে থে হমনে ইন্ডিকেটর দিয়া আপনে মুন্ডে কে লিয়ে ইন্ডিকেটর দেনে কে বাদ হমনে গাড়ি মোড়ি তো যাতে সার জি গাড়ি আ রহি তো হমনে ব্রেক হালকে লিয়ে কি হমনে গাড়ি বো নিকল যায়গা উসকে বাদ হমনে কাল লেঙ্গে আপনি বো সার জি উদাসে গাড়ি স্পিড মে আ রহি থি ইয়ে ওয়ালি গাড়ি ইসনে আগে মেরে পিছে ওয়ালে ডালে মার দি সার জি গাড়ি উসকে বাদ ইয়হাঁ পর আপ লোগ পুলিশ ওয়ালে সার জি আ গয়ে ওয়হাঁ পর আটা পে মির কর রহে থে তো সার জি আ গয়ে মেরা বহুত স্পিড সে আ রহা ক্যা ইয়ে হ্যাঁ ইয়ে বহুত স্পিড মে আ রহা থা পিছে সে আ রহা থা এক বার মে স্পিড মে আয়া বহুত স্পিড মে গাড়ি বহুত স্পিড মে ইয়হাঁ পর পিছে ডালা মারা সার জি খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি।